नमस्कार सीटेटर सहित स्टुडिओत प्रभा महंत गुवाहाटीत भयावह रूप धारण करिछे कोरोना संक्रमणे गुवाहाटीत कोविड 19 पजिटिव रोगी 1849 जन लै बृद्धि हुइछे आज गुवाहाटीत पुनर 122 जन कोरोना आक्रांत चिनाक्त करा हुइछे विगत 36 घंटा 507 जन लोक आक्रांत हुइछे मंगलबारे गुवाहाटीत 385 जन लोक कोरोना आक्रांत हय केवल मालीगावते मंगलबारे 53 जन कोरोना रोगी चिनाक्त करा हुइछिल गुवाहाटीत कोरोनार हटस्पट हो मालीगाव सोमवार लकडाउन आरम्भ हुआ सत्वे गुवाहाटीत बृद्धि कोरोना आक्रांत लोकर संख्या उल्लेख करे गुवाहाटीत नमूना परीक्षार संख्या बृद्धिर बृद्धि पासे कोरोना रोगीर संख्या आगंतुक दिन कोरोना आक्रांत संख्या और अधिक बृद्धि पार आशंका पार्किंग स्थान पेट्रल पाम ढाबा गोदाम आदि काम कर लोकर परीक्षा बृद्धिर पीछे गुवाहाटीत आक्रांत संख्या बृद्धि पासे सोमवार गुवाहाटीत पा गई 172 जन कोरोना रोगी देवबारे गुवाहाटीत आक्रांत 195 जन शनिवार गुवाहाटीत कोरोना आक्रांत 203 जन गुवाहाटीत कोरोना संक्रमण भयावहतार प्रति लक्ष्य राखी गुवाहाटी मेघालय प्रवेश द्वार बंध कर मेघालय सरकार जोरबटत शिलंग पथत प्रवेश बाधा आरोप कर गुवाहाटी महानगरीत उद्वेगजनक बृद्धि पासे कोरोना आक्रांत लोकर संख्या आज गुवाहाटीत पुनः 122 जन कोरोना आक्रांत चिनाक्त करा समान्तरालभावे राज्य विभिन्न प्रांतो गणसंक्रमण आशंका करा गुवाहाटीत जिहेतु गणसंक्रमण कथा उल्लेख कर इतिम्य गुवाहाटीर कोविड 19 पजिटिव रोगी 1849 जन बृद्धि पासे और आज गुवाहाटीत पुनः 122 जन कोरोना आक्रांत और गुवाहाटीबासीर आन एक भयंकर खबर गुवाहाटी रेलवे स्टेशन चौहदत 52 जन कोरोना पजिटिव भारतीय सेनार ट्रेन्जिट केम्पर 52 जवान कोरोनात पजिटिव और आज फलाफल जानवरा कोविड पजिटिव और पुनपटिया संयुक्त होमार सांबा ऋतिक कौशिकर सहित ऋतिक आम दर्शक कि लकडाउन चलि थकार मजत गुवाहाटीत किदर आसलते भयावह हार बृद्धि पासे कोरोना आक्रांत संख्या अपना हाथ और अधिक यह मुहूर्त शेहतिया खबर कि आसे ইভা ইতিমধ্যে আপুনি উল্লেখ কৰিছে যে ভয়ংকৰ হাৰত ৰাজ্যত বিশেষকৈ গুৱাহাটী মহানগৰীত কৰোনা পজিটিভৰ সংখ্যা বৃদ্ধি পাইছে সামাজিক সংক্ৰমণ হৈছে দৈনিক শতাধিক লোক ইয়াত সংক্ৰমিত হৈ আহিছে আৰু গুৰুত্বপূৰ্ণ কথাটো হ'ল যে আৰু চিন্তনীয় কথাটো হৈছে এবাৰ যি ফ্ৰণ্টলাইন ৱাৰিয়ৰসকল আছে চিকিৎসা কৰ্মীসকল হওক চিকিৎসক হওক বা আৰক্ষীৰ লোক হওক তেওঁলোক এতিয়া পোৱা গৈছে গুৱাহাটী মহানগৰীতে মহানগৰ আৰক্ষীৰ প্ৰায় 59 জন লোক ইতিমধ্যে কোভিড পজিটিভ হৈছে তাৰে 7 জন লোকক ইতিমধ্যে চিকিৎসা কৰি তেওঁলোকক ঘৰলৈ যাবলৈ দিয়া হৈছে কিন্তু এতিয়াও 52 জন লোক চিকিৎসালয়ত তেওঁলোকে ভৰ্তি হৈ আছে বিভিন্ন ৰেংকৰ তেওঁলোকে জোৱান আৰু বিষয়াসকল আছে আৰু তাৰ লগতে দেশৰ বিভিন্ন স্থানৰ পৰা গুৱাহাটী অসম বা উত্তৰ পূবলৈ কৰ্তব্যৰ বাবে অহা সেনাৰ 52 জন লোক তাৰে সেনা 39 গৰাকী লোক আৰু বাকী 13 গৰাকী লোক আছিল जी ट्रेनजिट केब कर्मचारी सिविलियन लोक आलोक पजिटिव पा गई है ट्रेनजिट केब यार पूर्वे कईबाजनों लोक पजिटिव पार पीछते कन्टेक्ट ट्रेसिंग और कन्टेक्ट ट्रेसिंग कर पीछे शताधिक लोक क्वारेन्टाइन कर क्वारेन्टाइन 26 तारिखे सेनार लोकसलक स्वाब परीक्षा कर 30 तारिखे निशा ही स्वाबर रिजाल्ट आ रिजाल्ट 52 जन लोकर जी पजिटिव पा गई और तारे 39 जन जी सेनार लोक आनार लोक ইতিমধ্যে সেনাই বেস হস্পিটালে চিকিৎসার লৈ আহিছে আর বাকি সিভিলিয়ান কর্মচারী আছিল সেই সিভিলিয়ান কর্মচারী সকলক জিলা প্রশাসনের ফালৰ পৰা গুৱাহাটী তেওঁলোকক চিকিৎসালয়ে লৈ যোৱা হৈছে আৰু গুৰুত্বপূৰ্ণ কথাটো হল যে অকল সেনাই নহয় চিকিৎসা কর্মী নহয় আৰক্ষীৰ মাজতো এটা সংক্রমণ বৃদ্ধি পাইছে প্ৰাৰম্ভিক অৱস্থাত আৰক্ষীৰ লোকলৈ বা চিকিৎসা কর্মী অহা নাছিল কিন্তু লাহে লাহে চিকিৎসা কর্মী সকল চিকিৎসক সকল আৰু আৰক্ষীৰ লোকসকলৰ মাজতো আহিছে গুৱাহাটী মহানগৰীত ইতিমধ্যে 59 গৰাকী আৰক্ষীৰ লোক পজিটিভ পোৱা গৈছে আৰু ৰাজ্যত ইয়াৰ সংখ্যা বৃদ্ধি পাই এতিয়াও গৈ আছে গুৱাহাটীতো বৃদ্ধি পাই গৈ আছে আৰু সেইটো চিন্তনীয় বিষয় কিছু সময় পূৰ্বে আমি জিলা উপায়ুক্তগৰাকীৰ লগত কথা পাতিছিলোঁ আৰু জিলা উপায়ুক্তগৰাকীয়ে কৈছে যে এইটো এটা চিন্তনীয় বিষয় কাৰণ ফ্ৰণ্টলাইন ৱাৰিয়াৰসকল এতিয়া সংক্ৰমণৰ আৰম্ভ হৈছে আৰু তেওঁলোকৰ ক্ষেত্ৰত যি যাৱতীয় চিকিৎসা ব্যৱস্থা বা যাৱতীয় ব্যৱস্থা সেই যাৱতীয় ব্যৱস্থাসমূহো কৰি থকা হৈছে যি সাধাৰণ ৰোগীসকলে যেনেধৰণে যি চিকিৎসা
চিকিৎসা বা যেনে ধৰণৰ ব্যৱস্থা কৰা হৈছে এই লোকসকলৰ ক্ষেত্ৰতো তেনে ধৰণৰ ব্যৱস্থা কৰা হৈছে আৰু গোটেই পৰিস্থিতিটো এতিয়া নিয়ন্ত্ৰণত আছে বুলি জনাইছে আৰু ইতিমধ্যে গুৱাহাটী মহানগৰীত বৰ্তমান লৈকে প্ৰায় 1000তকৈ অধিক কৰোনা পজিটিভ ৰোগী তেওঁলোকে চিকিৎসাধীন হৈ আছে চিকিৎসা কৰি থকা হৈছে আৰু বৰ্তমান প্ৰায় 1600 বিছনা চিকিৎসালয়সমূহত ব্যৱস্থা কৰা হৈছে কৰোনা ৰোগীৰ কাৰণে তাৰ এতিয়ালৈকে প্ৰায় 1000তকৈ অধিক ৰোগী আছে আৰু বাকী ৰোগীসকলৰ কাৰণেও বৰ্তমান সময়লৈকে পৰ্যাপ্ত যি বিছনা সেই বিছনা আছে বুলি জিলা উপায়ুক্তগৰাকীয়ে জানিব দিছে হয় ঋতিক আর এক প্রসঙ্গ জানিও বিচারিছো লকডাউনের আজি যেহেতু গুৱাহাটী মহানগরীর তৃতীয়টো দিন আর আমার হাতলে পড়ার পর এনে কিছু খবর আছে যত দেখা পাওয়া গৈছে যে লকডাউন উলঙ্ঘা করা একাংশ লোকক আরক্ষী লোকে আঁঠুকহাই শাস্তি প্রদান করেছে ইমানৰ পিছতো আসলে এতিয়াও একাংশ লোকৰ মাজত সচেতনতা দেখা যোৱা নাই আর আপনি যেহেতু পড়ার পর বিভিন্ন স্থান পরিভ্রমণ করেছে গুৱাহাটী মহানগরী গতি আজির দিনটোর ছবিখন তৃতীয় দিনের লকডাউনের ছবিখন আপনার জড়িয়ে জানিও বিচারিম সব যি সামাজিক সংক্রমণ রোধৰ বাবে যি লকডাউন দিয়া হৈছিল 14 দিনৰ বাবে কিন্তু একাংশ লোক বা একাংশ স্থানত আপুনি প্ৰত্যক্ষ কৰিব যে তাত তেওঁলোকে লকডাউন মানি চলা নাই সামাজিক দূৰত্ব মানি চলা নাই বা ৰাজপথলৈ ওলাই আহিছে যদিও তেওঁলোকে যি প্ৰয়োজনীয় বা প্ৰয়োজনীয় মাস্ক বা মুখখন ঢাকি আহিব লাগে সেই ধৰণৰ ব্যৱস্থা কৰা নাই আৰু এই ক্ষেত্ৰত আৰক্ষীৰ ফালৰ পৰা কঠোৰ ব্যৱস্থা লোৱা হৈছে আৰু ইতিমধ্যে আৰক্ষী আয়ুক্তই লকডাউনৰ প্ৰথম দিনাখনেই কৈছে যে কঠোৰ ব্যৱস্থা লোৱা হ'ব আগৰ পূৰ্বৰ যি লকডাউন আছিল তাতকৈ কঠোৰ হ'ব আৰু ইতিমধ্যে দেখা গৈছে গুৱাহাটী মহানগৰীলৈ প্ৰৱেশ কৰা বিভিন্ন পথসমূহত তেওঁলোকে বেৰিকেডৰ ব্যৱস্থা কৰিছে যাতে সোমাব নোৱাৰে অকল প্ৰয়োজনীয় বা ইমাৰ্জেঞ্চি ছাৰ্ভিচৰ গাড়ীসমূহ বা লোকসকলে অহা যোৱা কৰিব পাৰে তাৰ ব্যৱস্থা কৰা হৈছে ইতিমধ্যে জৰিমনা বিহা হৈছে বহু লোকক কেইবা হাজাৰ টকাৰ এদিনত জৰিমনা বিহা হৈছে শতাধিক বাহন জব্দ কৰা হৈছে যিসকলে লকডাউন উলংঘা কৰি ৰাজপথত ঘূৰি ফুৰিছে বা যিসকলে লকডাউনৰ পিছতো বিভিন্ন ব্যৱসায়িক প্ৰতিষ্ঠান খোলাৰ চেষ্টা কৰিছে তেওঁলোকে ভিৰ কৰি আছে তেওঁলোকৰ ক্ষেত্ৰতো যি যাৱতীয় ব্যৱস্থা আইনী ব্যৱস্থা সেই আইনী ব্যৱস্থা গ্ৰহণ কৰিছে কিছু সময় পিছতে মহানগৰ আৰক্ষীৰ পৰা সেই তথ্য পোৱা যাব যে কিমান আজিৰ দিনটোত কিমান ইয়াত তেওঁলোকে গাড়ী জব্দ কৰিছে বা তেওঁলোকে এই ক্ষেত্ৰত কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে কিন্তু যোৱাকালিলৈকে মহানগৰ আৰক্ষীয়ে আমি যদি ইয়াত তথ্যটো আমি চাওঁ তেতিয়া যোৱাকালিলৈকে প্ৰায় 122খনতকৈ বেছি যান বাহন ইয়াত জব্দ কৰিছিল যোৱাকালি নিশা 9 বজালৈকে প্ৰায় 79খন গাড়ী জব্দ কৰিছিল তাৰে 2চকীয়া আছিল 39খন আৰু 4চকীয়া আছিল 40খন আৰু ইয়াত তেওঁলোকে জৰিমনাও বিহিছিল প্ৰায় 12000তকৈ অধিক এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ এফালে উলুবাৰী হৰিজন কলনীৰ কৰোণা আতংক 9 জন লোকৰ দেহত কৰোণা ভাইৰাছৰ অৱস্থিতিৰ পাছত হাহাকাৰ লাগিছে সমগ্ৰ অঞ্চলটোত ইতিমধ্যে আক্ৰান্ত লোককেইজনক চিকিৎসালয়লৈ প্ৰেৰণ কৰিছে স্বাস্থ্য বিভাগে পুনৰবাৰ জনাব বিচাৰিছো গুৱাহাটী মহানগৰী উলুবাৰী হৰিজন কলনীত কৰোণা আতংক 9 জন লোকৰ দেহত কৰোণা ভাইৰাছৰ অৱস্থিতিৰ পাছত এতিয়া সমগ্ৰ অঞ্চলটোত লাগিছে হাহাকাৰ আৰু এই সন্দৰ্ভত আমাক আৰু অধিক জনাব আমাৰ সাংবাদিক গুঞ্জন কলিতাই ইজনৰ পিছত সিজনকৈ আক্ৰান্ত হৈছে কৰোণাত গুৱাহাটী মহানগৰীত আৰু মই বৰ্তমান উপস্থিত আছোঁ উলুবাৰীৰ নেহৰু ষ্টেডিয়ামৰ ঠিক সন্মুখতে থকা ইয়াত যিটো কলনী আছে কলনীত ইয়াত 9গৰাকী ক'ভিড আক্ৰান্ত ইয়াত পোৱা গৈছে কণ্টেইনমেণ্ট জ'ন ইতিমধ্যে ডিক্লেয়াৰ কৰা হৈছিল আৰু তেওঁলোক কণ্টেইনমেণ্ট জ'নতে আছিল কিন্তু এতিয়া তেওঁলোকৰ যেতিয়া পজিটিভৰ খবৰ আহিছে এতিয়া স্বাস্থ্য বিভাগৰ লোক আহি তেওঁলোকে এনেধৰণে অপেক্ষা কৰিছে যিসকল আক্ৰান্ত হৈছে তেওঁলোকক লৈ যোৱা হ'ব আৰু লৈ তেওঁলোকক চিকিৎসালয়ত ভৰ্তি কৰা হ'ব আমি কালি দেখিছিলোঁ যে গুৱাহাটী মহানগৰীত 380গৰাকী মুঠ আক্ৰান্ত হৈছিল আৰু তাৰ ভিতৰত ইজনৰ পিছত সিজনকৈ এতিয়া আক্ৰান্ত হোৱা লোক কেইগৰাকীক চিকিৎসালয়ত ভৰ্তি কৰিছে স্বাস্থ্য বিভাগৰ লোকসকল আছে আৰু এয়া মই দেখুৱাইছোঁ এম্বুলেঞ্চৰ জৰিয়তে আহি ইয়াত ৰৈ থকা হৈছে যিটো উলুবাৰীৰ নেহৰু ষ্টেডিয়ামৰ ঠিক সন্মুখতে থকা যিটো হৰিজন কলনীত ইয়াত কেইবাগৰো মানুহ ইয়াত থাকে একেলগে তেওঁলোক ইয়াত বাস কৰে গতিকে তাৰ মাজৰ পৰা 9জনৰ দেহত ক'ভিড পজিটিভ ধৰা পৰিছে আৰু
কিন্তু চিন্তার বিষয় এই কারণে নাই, কারণ ইতিমধ্যে কন্টেইনমেন্ট জোন ইয়াত করে দিয়া হয়েছে, কারণ ভিতর যখন আছে বাহির ওলাত এনেও অনুমতি নাই, কিন্তু যখন আক্রান্ত হয়েছে এটা লৈ যোৱা হব আর লৈ গৈ চিকিৎসালয়ত ভর্তি করা হব। মই যদি সবিশেষ যদি কিছু জানিব পাৰো, মই আপনার পৰা সবিশেষ লব, কিমান গৰাকী ইয়াত পাইছে আর সবিশেষ অকন জনাব। টোটেল 9 গৰাকী পাইছে, আগতেও মোস্ট প্রবলি ইয়াৰ পৰা আৰু আছিলে চাগে, এতিয়া আৰু তাৰ পৰাই আপোনাৰ ওলাইছে আৰু 9 গৰাকী। হয়, তেওঁলোকক ক'ত ভৰ্তি কৰোৱা হ'ব? এতিয়া আপোনাৰ পতঞ্জলি আৰু খানাপৰা অবগত করার মাত্র খানাপাড়া আর পতঞ্জলি যে দুটা স্থান নির্ধারণ করেছে স্বাস্থ্য বিভাগে, সেই দুটা স্থানতে রোগী ভর্তি করব পাৰিব নতুনক, গতি যখন নতুনক আক্রান্ত হয়েছে 9 গৰাকীক এতিয়া নিবলে এনে ধরনের পিপি কিট পিন্ধি সাজু হয়েছে। মই এম্বুলেন্সর ইয়াত চালক আর আন স্বাস্থ্য বিভাগের লোক আছে, পিপি কিট পিন্ধি এনে ধরনের সাজু হয়েছে আর এতিয়া রোগী সকলক ইয়ারপরা লৈ গৈ সুকলমে খানাপাড়াত নমাই দিব আর তারপরে স্বাস্থ্য সেবা আরম্ভ হব। মই আপনার নাম তো মই জানিব পাৰিম নেকি? লব কুমার দাস। আপনি কিমান দিন ধরে 108 এই কোভিড আরম্ভ হওয়ার পর কাম করে আছে? আরম্ভ হওয়ার পর করে আছে। আপনাদের স্বাস্থ্যর কেন ধরনের যত্ন নেই? আমি তো কিট কিট দিন ধরে বাকি গাড়ি সেনিটাইজ করব। ধন্যবাদ জানাইছো। আর এনে ধরনের এম্বুলেন্সের চালক সকল, স্বাস্থ্য বিভাগের লোক সকল, প্রতিটি বিভাগে এনে ধরনের কাম করে আছে যাতে সমাজখনক কোভিড সংক্রমিত লোকের পৰা যাতে রক্ষা করে যাতে উপযুক্ত চিকিৎসা প্রদান করব পাৰি তাৰবাবে এনে ধরনের রাগি আছে। আর মই পুনৰ কৈছো যে উলুবাৰীৰ নেহেৰু ষ্টেডিয়ামৰ ঠিক সন্মুখতে থকা যিটো হরিজন কলনি, হরিজন কলনীত 9 গৰাকী লোকৰ দেহত কোভিড উপস্থিতি ধৰা পৰিছে। হয়, আর এয়া উলুবাৰী শেহতীয়া খবর গুঞ্জন করে আমাক জানালে। আর জানাবিচাৰিছো যে করোনাত পুনৰ চিকিৎসক আক্রান্ত হয়েছে, জেএমচিএইচৰ লেবরেটরির চিকিৎসক আর কর্মী আক্রান্ত হয়েছে, মাইক্রোবায়োলজি বিভাগৰ লেবরেটরির 2 অধ্যাপক সহ 10 জনৰ অধিক করোনাত আক্রান্ত হয়েছে, জেএমচিএইচৰ ভাইরাস রিসার্চ এন্ড ডায়গনোস্টিক সেন্টার লোক আক্রান্ত, চিকিৎসা মহাবিদ্যালয়ের 5ম মহলা সাময়িকভাবে বন্ধ, ইনচার্জ অজন্তা শর্মা আর তেওঁৰ সহকারী করোনা পজিটিভ, করোনার নমুনা পরীক্ষার কামত নিয়োজিত আছিল তেওঁলোক, জিএমচিএইচৰ সহকারী অধ্যাপক বর্ণালী শর্মা পজিটিভ, তেওঁৰ পিতৃও করোনা পজিটিভ, লেব সহকারী ফণি আলী করোনা পজিটিভ, লেব টেকনিশিয়ান নাজিম আলী করোনা পজিটিভ, লেবরেটরির কর্মচারী ধুনু মুসাহারী করোনাত আক্রান্ত, রঞ্জিত পাঠক, শ্যামন্ত কলিতা নামৰ ভিআরডিএলৰ বিষয়েও করোনা পজিটিভ বুলি জানিব পৰা গৈছে। আর করোনার সংহার মাজতে মালিগাঁওত এজনের মৃত্যু, নিশা ঘরতে সুশান দত্ত নামের লোকজনের মৃত্যু ঘটিছে, করোনাত আক্রান্ত হয়ে লোকজনের মৃত্যু হওয়ার সন্দেহ করা হয়েছে, 5 দিন ধরে জ্বর কাহত আক্রান্ত হয়ে আছিল এই লোকজন, মঙ্গলবারে পান্ডুর এফআইইউত দত্তর সব সংগ্রহ করা হয়েছিল, মৃত্যুর সময় তেওঁ বয়স 68 বছর। আমি জানাইছো এগারী ব্যক্তি মৃত্যুর পিছত যেহেতু তখন করোনা আক্রান্ত হয় নে নহয় সেই কথা পরীক্ষার ইতিমধ্যে ব্যবস্থা করা হয়েছে, কিন্তু জ্বর আর কাহত আক্রান্ত হয়ে আছিল, মঙ্গলবারে পান্ডুর এফআইইউত সব সংগ্রহ করা হয়েছিল আর মৃত্যুর সময় বয়স 68 বছর। 68 বছর এই লোকজন মৃত্যুমুখত পরিছে, মালিগাঁওত এই ঘটনা সংঘটিত হয়েছে, ঘরতে সুশান্ত দত্ত নামের 68 বছর এই লোকজন মৃত্যুমুখত পরিছে। আর সিটি আইটিন অব্যাহত থাকিব এটা বিরতির পাছত। এঘণ্টার ভিতর লাভ করব করোনা পরীক্ষার ফলাফল, আজি সংবাদমেল যোগে এই কথা ঘোষণা করে স্বাস্থ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। কাইলৈর নতুন টেস্টর প্রশিক্ষণ আরম্ভ হব, প্রশিক্ষণের অন্তত গুয়াহাটীত হব নতুন টেস্ট, নেগেটিভ পালেও পুনের এবার পরীক্ষা করা হব, কোভিডর নতুন ওয়েবসাইট মুক্তি করা হব, ওয়েবসাইটত নিজে ডাউনলোড করব পাৰিব ফলাফল, এসআরএফ নম্বরে চাব পাৰিব ফলাফল, ওয়েবসাইটটির নাম হয়েছে কোভিড আসাম .in, কোভিড-19 এজি টেস্ট আরম্ভ হব, ইয়ার দ্বারা এঘণ্টার ভিতরতে ফলাফল পাব, দৈনিক 10,000 নমুনা পরীক্ষার নির্দেশ প্রদান করা হয়েছে।
আজি কিছু সময় পূৰ্বে আহ্বান জনোৱা সংবাদমেল যোগে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উল্লেখ কৰিছে এইসমূহ নতুন তথ্য। আমি পুনৰবাৰ জনাব বিচাৰিছো যে কাইলৈৰ পৰা নতুন টেষ্টৰ প্ৰশিক্ষণ আৰম্ভ হ'ব। প্ৰশিক্ষণৰ অন্তত গুৱাহাটীত হ'ব নতুন টেষ্ট। নিগেটিভ পালেও পুনৰবাৰ পৰীক্ষা কৰা হ'ব। কোভিডৰ বাবে নতুন ৱেবছাইট মুকলি কৰা হ'ব। ৱেবছাইটত নিজে ডাউনলোড কৰিব পাৰিব ফলাফল। এছআৰএফ নম্বৰেৰে চাব পাৰিব ফলাফল। ৱেবছাইটৰ নাম covidassam.in covid-19 এজি টেষ্ট আৰম্ভ কৰা হ'ব। ইয়াৰ দ্বাৰা এঘণ্টাৰ ভিতৰতে লাভ কৰিব ফলাফল। দৈনিক 10,000 নমুনা পৰীক্ষাৰ নিৰ্দেশ প্ৰদান কৰা হৈছে। পৰৱৰ্তী খবৰ, হোজাই জিলা উপায়ুক্তৰ কাৰ্যালয়ত কৰোণা আতংক। জিলা উপায়ুক্তৰ কাৰ্যালয়ত কৰ্মৰত এজন পিয়নৰ দেহত কৰোণাৰ অৱস্থিতি ধৰা পৰাত আতংকিত হৈ পৰিছে কৰ্মচাৰীসকল। কৰোণাৰ আক্ৰান্ত পিয়নজনৰ নাম স্বপন মালাকাৰ। 27 জুনৰ কৰ্মচাৰীজনৰ দেহত ধৰা পৰিছিল কৰোণাৰ অৱস্থিতি। হৃদৰোগত আক্ৰান্ত হৈ কেইবাদিনো ধৰি গুৱাহাটীৰ এপল' হস্পিটেলত চিকিৎসাধীন হৈ আছিল কৰ্মচাৰীজন। 26 জুনত চিকিৎসালয়ৰ পৰা ঘৰলৈ যাবলৈ দিয়াৰ পিছত কৰ্মচাৰীজনৰ দেহত ধৰা পৰিছিল কৰোণাৰ অৱস্থিতি। কৰোণা আক্ৰান্ত ধৰাত 28 জুনত তেওঁক ভৰ্তি কৰোৱা হয় চিকিৎসালয়ত। আৰু কৰোণাৰ শেহতীয়া খবৰ জনাই থাকিম। আহিছো এই মুহূৰ্তৰ আন এক খবৰলৈ, টিংখাঙৰ এক খবৰ। টিংখাঙৰ 2 নম্বৰ দীঘলীয়া 3 শিশুৰ সলিল সমাধি। কঠাল আনিবলৈ গৈ 10 জানত পৰি মৃত্যু কৰিছে 3 কন্যা শিশুৰ। আজি পুৱা সংঘটিত হৈছে এই কৰুণ ঘটনা। নিহত ৰমেশ খাৰিয়া নামৰ লোকজনৰ 2গৰাকী কন্যা বেবী খাৰিয়া আৰু সঞ্জনা খাৰিয়া। একেখন গাঁৱৰে বাবু কেওটৰ কন্যা মন্তি কেওট। কঠাললৈ এটা 10 জান পাৰ হওঁতে এই অঘটন সংঘটিত হয়। এই ঘটনাত কোনোমতে ৰক্ষা পৰে এগৰাকী মহিলা। স্থানীয় লোকে উদ্ধাৰ কৰে 3গৰাকীৰ মৃতদেহ। সমগ্ৰ ঘটনাক লৈ অঞ্চলটোত পৰিছে এতিয়া শোকৰছা। তাৰপিছত ইমান চিঞৰিছো, মানুহ কোনো নাহে, দূৰ দূৰত আছে, ইমান নাহে, এইডোখৰলৈকে চিঞৰিলো, কান্দি চাৰিটা আছিলে, চাৰিটা আছিলে, এটা বাচিলে, এটা মই বচালো, এটা আপুনি বচালে, হাতত ধৰি বাকী তিনিটা একেলগতে সোমাই গ'ল, একেবাৰে তললৈ গ'ল আৰু, দেখিয়ে নেপালো আৰু, নুশুনিলেও একোৱে নহ'ল মুঠতে, পিছত মানুহে মাতি আহিলে। বান কমিবলৈ আৰম্ভ হৈছে যদিও কাজিৰঙা দুৰ্দশা আঁতৰা নাই বন্যপ্ৰাণীৰ। প্ৰাণৰ মমতাৰ কাৰ্বি পাহাৰৰ দিশে ঢাপলি মেলিছে বন্যপ্ৰাণীসমূহে। বিধ্বংসী বানত ভূতৰ ওপৰত দানহৰ গ্ৰুপ লৈছে তীব্ৰবেগী গাড়ী চালকে। দুৰ্দশা কমা নাই কাজিৰঙাৰ বন্যপ্ৰাণীৰ। বানৰ মাজতে অসহায় বন্য জীৱকুল। ঘাতকৰ ৰূপত তীব্ৰবেগী গাড়ী চালক। ক্ৰমাৎ উন্নত হবলৈ আৰম্ভ কৰিছে কাজিৰঙাৰ বান পৰিস্থিতি, কিন্তু চেডেলি ভেদেলি হৈ পৰিছে কাজিৰঙাৰ অসহায় বন্যপ্ৰাণী। প্ৰাণৰ মমতাত দিনে নিশাই জাক জাক বন্যপ্ৰাণী ধাৱমান হৈছে কাৰ্বি পাহাৰৰ দিশে। পানীটো এতিয়া বৰ্তমান দেখিছে আৰু, পানীটো হৈছে, যথেষ্টখিনি পানী হৈছে। এতিয়া যিখিনি ধৰ উপপা জেগাখিনিত মহখিনি সেই ৰখি আছে। হয়, দেখা পাছোঁ বন্যপ্ৰাণী ওলাই মানে পশু জাক যোৱা আৰু হাতী জাক দেখিছোঁ। ঘটনাত উদ্বিগ্ন হৈ পৰিছে কাজিৰঙা কৰ্তৃপক্ষৰ লগতে প্ৰকৃতি প্ৰেমীসকল। 14টা এনিমেল বানপানীজনিত বিভিন্ন কাৰণত মৃত্যুমুখত পৰিছে, তাৰে 5টা গাড়ীৰ খুন্দাত মৃত্যু হৈছে। সেই হিচাপে মই ক'ব বিচাৰিছোঁ, এই গাড়ীৰ ইতিমধ্যে স্পীড নিয়ন্ত্ৰণ মানে গতিবেগ কমাবৰ কাৰণে বোকাখাট মহকুমা আৰু কলিয়াবৰ মহকুমাই 147 ধাৰা জাৰি কৰিছে। কাজিৰঙাৰ ব্যাঘ্ৰ প্ৰকল্পৰ অধীনস্থ 223টা বন শিবিৰৰ ভিতৰত 146টা বন শিবিৰেই বানৰ কবলত পৰিছিল যদিও ক্ৰমাৎ বানমুক্ত হবলৈ আৰম্ভ কৰিছে 3টা বন শিবিৰ। কাজিৰঙাৰ পৰা বিতুপন বৰাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।
राज्य बीजेपी सभापति रंजित कुमार दासर एसकोर्ट रोगत कोविड 19 स्वाब दिले सभापति दास और परियाले बुधबारे आहिल परीक्षार फलाफल ষষ্ঠী নিশ্বাস রঞ্জিত দাসর কোভিড টেস্টত নেগেটিভ রাজ্যিক বিজেপির সভাপতি রঞ্জিত কুমার দাসর মনের পর আতরিল শঙ্কা প্রায় 15 দিন পূর্বে রঞ্জিত দাসর এসকর্ট এজনের দেহত ধরা পড়ছিল কোভিড 19 দেহরক্ষীগীর দেহত কোভিড 19 উপস্থিতি ধরা পড়ার পিছতেই রঞ্জিত দাসে সপরিয়ালে করাইছিল সব পরীক্ষা সোমবারে আহিল রঞ্জিত দাসর পরিয়ালর কোভিড টেস্টর ফলাফল নিউজ 18ৰ হাতত রঞ্জিত দাসর কোভিড 19 টেস্টর রিপোর্ট যেহেতু মোর এসকর্টর যেহেতু হয়েছে আর মোর এসকর্ট থাকে বেলেগ মানে এসকর্ট পাইলটন ঘুরাও নাই কিন্তু গতিহে মানে নিজে শিকাম যে সরকার যে আহ্বান সেই আহ্বানক সহযোগিতা জানাই দিলে মানে নিজে সব টেস্ট করি নিজের পরিয়ালর রিপোর্ট নেগেটিভ অহার পিছতেই রঞ্জিত দাসর রাইজলৈ আহ্বান সরকারের লগত সহযোগিতা করক রাইজে মানি চলক স্বাস্থ্যবিধি সকলে পরীক্ষা করা সব এটা স্বেচ্ছায় সব টেস্ট করার কারণে রাইজে আগে আহিব লাগে কারণ কেউ সরকারে র্যান্ডম যদিও টেস্ট করেছিল এটা যখন ভাবে স্বেচ্ছায় যাতে আগে যাতে আহে তার কারণে মানে রাইজে অনুরোধ জানাইছে সরকারে অনুরোধ জানাইছে গতি এই যে সরকারক যে অনুরোধ জানাইছে এফালে করোনা সংকট আর আনফালে বহুকেক জেলার বানর সংহারী রূপ এই সংকটকালত সকলকে ধৈর্য ধরবল আহ্বান জানাই বিজেপির রাজ্যিক সভাপতি রঞ্জিত দাসে কলে বিজেপিয়ে বানপীড়িত অঞ্চল সাময়িকভাবে বন্ধ করেছে জনসম্পর্ক অভিযান ক্যামেরা পার্সন প্রভাস সিংর সহযোগত রাজু বরুয়া নিউজ 18 নর্থ ইস্ট আর ভারতত ভয়ঙ্করভাবে বৃদ্ধি হয়েছে করোনা আক্রান্ত সংখ্যা 585,493 জন করোনা আক্রান্ত বর্তমানে করোনায় প্রাণ ললে 17,400 জনের বিগত 24 ঘণ্টার 507 জন লোকের মৃত্যু হয়েছে এদিনত 18,653 জন লোক করোনা আক্রান্ত হয়েছে পুনর্বার জানাইছো ভারতত উদ্বেগজনকভাবে বৃদ্ধি করোনা আক্রান্তর সংখ্যা 585,493 জন লোক করোনা আক্রান্ত হয়েছে বর্তমানলৈকে করোনার প্রাণ ললে 17,400 জনের বিগত 24 ঘণ্টাত 507 জন লোকের মৃত্যু এদিনত 18,653 জন লোক করোনা আক্রান্ত হয়েছে অখিল গগৈ অবিহনে কাজিরঙা জাতীয় অর্কিড উদ্যানত নভূ উৎসব লকডাউনের মাজতে বিগত বর্ষর দরে এইবারও নভূ উৎসবের আয়োজন করলে কাজিরঙা জাতীয় অর্কিড উদ্যানে বুধবারে উদ্যানের পথারত হে রাজ্যের উপক্রম হওয়া বিভিন্ন প্রজাতির 47 বিধ ধানের ভূই রুই নভূ উৎসবের শুভারম্ভ করে উদ্যানের সচিব রতন দাওয়ে উল্লেখ করব পারি যে নবপ্রজন্মক খেতির প্রতি আকর্ষিত করবলে কৃষক নেতা অখিল গগৈ বিগত বর্ষের অর্কিড উদ্যানত আরম্ভ করেছিল নভূ উৎসব কিন্তু কৃষক নেতাগী জেলত থাকার করোনা মহামারীর ভয়াবহতার প্রতি লক্ষ্য রাখি এইবার অনুষ্ঠিপিয়াক আয়োজন করে নভূ উৎসব আনহাতে কৃষিপথারপা সরকারক অখিল গগৈ মুক্তির দাবি জানায় অর্কিড উদ্যানের সচিব রতন দাওয়ে বিগত বর্ষর দরে এইবারও আমি কাজিরঙা জাতীয় অর্কিড উদ্যানে নভূ উৎসব পালন করছো আজি আমি ভূই রুই আজি এই নভূ উৎসব পালন করছো হেরাই যাব খোঁজা থলুয়া যে ধান বীজ আমি সংরক্ষণ করি এইবার আমি 47 বিধ ধানের এবার খেতি করছো আমি বিগত সময়সাত যে অখিল গগৈ উপস্থিতিত আমি অর্কিড উদ্যানে উলহ মালহেরে এই উৎসব পালন করেছিল কিন্তু এই এই সময় আজি এই উৎসব ম্লান হওয়া নিচিনাই হয়েছে আসলতে আর মহামারী রোগে যেহেতু মানুষবিলাক আতঙ্ক করে রাখিছে গতি সকলে আহিব পৰা নাই গাইলৈ ধেমাজি বৰধামত কেইদিনমানৰ আগতে মথাউৰি ছিঙি নিয়াৰ পিছত বালিজানত ভয়াবহ খহনীয়াৰ সৃষ্টি কৰি ঘৰবাৰী এৰিবলৈ বাধ্য কৰাইছে 27টা পৰিয়ালৰ গাইলৈ খহনীয়াত ইতিমধ্যে জাগ গৈছে আধা কিলোমিটাৰতকৈ অধিক মাটি প্ৰতি বছৰে গাইলৈ খহনীয়াত বালিজান সৰুপাম ভেবেলি চুমনি আদি চিচিবৰকাৰৰ বিস্তৃত অঞ্চলৰ গয়া খহনীয়াত বিধ্বস্ত হৈ আহিছে কিন্তু নীৰৱ জনপ্ৰতিনিধি নীৰৱ প্ৰশাসন নিষ্ক্ৰম জলসম্পদ বিভাগে বাঁহ আৰু গছৰ ডাল পেলাই খহনীয়াৰ উঠত ব্যস্ত
গাইনৈ খহনীয়াত মাটি ভেটি হেরুৱাই সর্বস্বান্ত হওয়া সকলক দুর্যোগের সময় সরকার প্রশাসনের নিষ্ক্রিয় ভূমিকাত ক্ষোভিত খহনীয়াত বিধ্বস্ত সকল। মাটি বাই নিয়ে মাটি খুঁহাই খুঁহাই বাই লৈ গৈছে। তাৰপিছত ধৰক আপোনাৰ তাৰপৰা এনেকৈ এটা ঘৰ উঠিবলগীয়া হৈছে, পকা ঘৰ নিছে কিছুমানৰ। ইয়াত কিমানটা মানুহ পৰিয়াল গ'ল? এতিয়া এইফালৰ পৰা গৈছে দুঘৰ, সেইফালৰ পৰা গৈছে সাত ঘৰমান, টোটেল সাত ঘৰ আঠ ঘৰমান গৈছে মানুহ। এইবাৰ এটা যাবলগীয়া হৈ আছে, এইবাৰ যোৱা কাৰণে যাবলগীয়া পৰিছে। এটা বাৰী মাটি নিলে, বাঁহ নিলে, এতিয়া মানুহ থাকিব ঠান নাই। কি মাটিবিলাক আছে? খেতি মাটিবিলাকতো নিলে কিমান মানে ভাবিব? খেতি মাটি হৈ বাৰীখন যে দেখিছে, সেই বাৰীখনলৈকে আছিলে আমাৰ খেতি মাটি। বাৰী মাটি এতিয়ালৈকে এইফালে সাত ঘৰমান হেৰাইছে। এতিয়া উঠি যোৱাটো হৈ গৈছে, নহ'লে পানী এনেকৈ যদি খহাই থাকে আমি থাকিম নকৈ, তেতিয়াতো যাবই লাগিব। এতিয়া বস্তু পাতিটো উলিয়াই থৈছোঁ, খালি মানুহখিনি যাবৰ কাৰণে আছোঁ। তিনি বছৰ চাৰি বছৰ আগৰ পৰা গোটেই খানিটো খেতি বাতৰ পথাৰটো নাই, আগতে নিলে। এতিয়া আকৌ এই গাড়ী বা আকৌ আগত ধৰিলেহি আহে, এইবাৰতো আৰু ৰূপটো বেয়া লৈছে। এখন দিলেতো ইয়াত আপুনি শুব নোৱাৰে, বেলেগ ধম ধমনি হয় ৰাতি। মন কাম নাই, গাঁৱৰ মানুহ চব একেঘৰতে বহি বহি থাকিবলগীয়া হয়। এতিয়া চৰকাৰৰ মানুহটো নাহে, এতিয়া যেতিয়া পানী হোগা তেতিয়াহে আহে, তাৰ গছত নাহে। Hello, streets in Stash.